নমস্কাৰ ফ্ৰেণ্ডছ সকল, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম পুলিচৰ তিনিটাকৈ নতুন আপডেট আহিছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত। নতুন আপডেটকেইটা কি এই ভিডিঅ'টোৰ মাধ্যমেৰে সকলো তথ্য মই জনাম। আপডেটকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম আপডেটটো হৈছে অসম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যি 1226টা পোষ্ট, ফৰেষ্ট গাৰ্ডৰ 211টা পোষ্ট, কনষ্টেবল ডি চি জি ডি আৰু ফৰেষ্ট 981টা পোষ্ট, এফ পি এফ কনষ্টেবল 36টা, ড্ৰাইভাৰ কনষ্টেবল 142টা পোষ্ট, ড্ৰাইভাৰ 222টা পোষ্ট, এক্সাইজ কনষ্টেবল আণ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্ট 265 পোষ্ট, জেল ৱাৰ্ডাৰ। এই পোষ্টসমূহৰ ৰিটেন এক্সাম ইতিমধ্যে হৈ গৈছে, এতিয়া ভাইবা অৰেল ভাইবা হ'ব এই পোষ্টসমূহৰ। 25 এপ্ৰিল 2023 তাৰিখে এই অৰেল ভাইবাৰ অনুষ্ঠিত হ'ব। ইতিমধ্যে ৱাকিং টেষ্ট চলি আছে ফৰেষ্ট গাৰ্ডৰ, যিসমূহে দি উঠি আহিছে সেইসমূহ পাছ কৰা কেণ্ডিডেটসমূহে আকৌ এই অৰেল ভাইবাৰত যাব লাগিব। আৰু 22 এপ্ৰিল তাৰিখৰ পৰা এই পদসমূহৰ অৰেল ভাইবাৰৰ আকৌ এটা এডমিট কাৰ্ড মুকলি হ'ব। ইয়াৰ পিছৰ নটিচটো হৈছে আজি কেইদিনমানৰ আগতে যি 4টা পোষ্ট প্লাটন কামাণ্ডাৰ আৰু 32টা পোষ্ট এছিষ্টেণ্ট জেইলৰ আণ্ডাৰ পাৰ্চন ডিপাৰ্টমেণ্ট, 16টা পোষ্ট ছাব ইন্সপেক্টৰ পুলিচ কমিউনিকেশ্যন এ পি আৰ অ' আৰু 17টা পোষ্ট ছাব ইন্সপেক্টৰ পুলিচ ইউ বি, 5টা পোষ্ট ছাব ইন্সপেক্টৰ, 42টা পোষ্ট ছাব ইন্সপেক্টৰ এ বি। এই পদসমূহৰ যোনে যোনে ৰিজাল্ট দিছিল সেই পদসমূহৰ এতিয়া পি এচ টি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰম্ভ হ'ব। আৰু এই পদসমূহৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ক'ত হ'ব ইয়াতে লিখা আছে, 4th আসাম পুলিচ বেটেলিয়ন কাহিলিপাৰা গুৱাহাটীত হ'ব এই পদসমূহৰ ফিজিকেল টেষ্ট। আৰু এই পদসমূহৰ এডমিট কাৰ্ড মুকলি হ'ব 22 এপ্ৰিল 2023ত। ইয়াতে লিখা আছে কোনটো পোষ্টৰ কেতিয়া ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰম্ভ হ'ব, 25/4/2023 7টাত ৰিপৰ্টিং টাইম আছে এই পোষ্টসমূহৰ। প্লাটন কামাণ্ডাৰ আণ্ডাৰ ডি চি জি ডি, এছিষ্টেণ্ট জেইলৰ, এছ আই কমিউনিকেশ্যন এ পি আৰ অ', এছ আই ইউ বি ইন আসাম পুলিচ। 26/4/2023 7টা এ এমত আৰম্ভ হ'ব এছ আই এ বি ইন আসাম কামাণ্ডো বেটেলিয়ানছ এই পদসমূহৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব। আৰু 27/4/2023 7টা বজাৰ এ এম ৰাতিপুৱা ফৰ ফিমেল কেণ্ডিডেটৰ অনলি হ'ব 27/4/2023। আৰু ইয়াৰ পিছৰ পোষ্টসমূহ 4টা পোষ্ট টেইলৰ, 3টা পোষ্ট ড্ৰেছাৰ আৰু আসাম স্কিল ডেভেলপমেণ্ট। এই পদসমূহৰ টি পি টি টেষ্ট, প্ৰফিচিয়েঞ্চি টেষ্ট, ট্ৰেড প্ৰফিচিয়েঞ্চি টেষ্ট আৰম্ভ হ'ব। আৰু এই পদসমূহৰ এডমিট কাৰ্ড 22 এপ্ৰিল 2023 ডাউনলোড কৰিব পাৰিব। ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিবলৈ ধন্যবাদ।